ব্যৱসায় সন্থাই গাখীৰ ক্ৰয় কৰা নাই আৰু বিক্ৰীও কৰা নাই। গতিকে দামৰ কাৰণে আমি কেইবাদানি আমি তেওঁলোকৰ লগত আলোচনা কৰিলোঁ, বহিলোঁ। অৱশেষত যোৱা 16 আগষ্টৰ দিনা তেওঁলোকৰ লগত এটা ৰেটক লৈ আমাৰ মীমাংসাত আহিছোঁ আমি। গতিকে 17 আগষ্টৰ পৰা প্ৰতি লিটাৰ 2.60 টকা সেই আমি তেওঁলোকক বৃদ্ধি দৰ দিলোঁ। তেওঁলোক হৈমান গ'ল, তেওঁলোক মান্তি হ'ল। গতিকে অহা 1 ছেপ্টেম্বৰৰ পৰা আমি হোলচেল যিটো হোটেল ব্যৱসায়ীসকলক গাখীৰ আমি যোগান ধৰি আছিলোঁ তেওঁলোকৰ কাৰণে আগত 61.40 টকা আছিলে, এতিয়া আমি 3 টকা বৃদ্ধি কৰি 64.40 টকা ৰেট নিৰ্ধাৰণ কৰিছোঁ। লগতে আমি আমাৰ হোটেল ব্যৱসায়ীসকলক আমি আমাক সহযোগ কৰে যেন বুলি আমি আহ্বান কৰিছোঁ। আৰু ৰিটেইলত আছিল আমাৰ 64 টকা, এইবাৰ আমি 67 টকা, তেওঁলোকক 3 টকা বৃদ্ধি কৰি 67 টকা ৰেট মানে আমি ৰাইজক পৰা সহায় সহযোগিতা আমি বিচাৰিছোঁ। কিন্তু 67 টকাৰ পৰা 10 পইচাও মানে 1 পইচাও বৃদ্ধি ৰেটটো নিদিয়ে যেন, বা কিছুমান ব্যৱসায়ে হয়তো আপোনাৰ 67 টকাৰ পৰা বিভিন্ন কাৰণ দেখুৱাই কিনি ৰেট বেছি ল'ব পাৰে। আমি সাংবাদিক বন্ধুসকলক লগতে প্ৰশাসনক আহ্বান কৰিছোঁ যে 67 টকাৰ পৰা 1 পইচা যাতে ওপৰত কোনেও দাম ল'ব নোৱাৰে, আৰু হোটেল ব্যৱসায়ত 64.40 টকাৰ পৰা মানে 1 পইচাও যাতে বৃদ্ধি দৰটো ল'ব নোৱাৰে। গতিকে এইখিনি জাননী দিবৰ কাৰণে আপোনালোকক আমি ইয়াত মাতিছোঁ। গতিকে আপোনালোকৰ সহযোগত গুৱাহাটী মহানগৰীত এই ৰেটটো মানে কিমানজনে লাগু কৰিব মানে বিচাৰিছোঁ, এইখিনি আমি ক'ব লগাটো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।